মুখ্যমন্ত্ৰীয়ে সিদ্ধান্ত দিয়ে কিবা এটা, মন্ত্ৰীসকলে কৰা কিবা এটা, কিবা যেন তালমিল মিলা নাই মন্ত্ৰীসকলৰ। এফালে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়া চলিছে 100 স্পীডত, মন্ত্ৰী চলিছে 60 স্পীডত। সেয়েহে মন্ত্ৰীয়ে ঢুকি পোৱাগৈ নাই মুখ্যমন্ত্ৰীক। মন্ত্ৰী ৰঞ্জিত দাসে দিয়া নিৰ্দেশ মুখ্যমন্ত্ৰীয়ে 24 ঘণ্টাতে সলাই দিয়াৰ পিছত ছ'চিয়েল মিডিয়াত ব্যাপক ট্ৰলৰ সন্মুখীন হৈ ৰঞ্জিত দাসে সেইফালেই তাপ মাৰিলে। এইবাৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ পাল। পৰিবহণ বিভাগে কথা নাই বতৰা নাই হাইৱেত গাড়ীৰ স্পীড সীমা বান্ধি প্ৰথমে 40 তাৰপাছত 60 কৰিলে। কিন্তু মুখ্যমন্ত্ৰীয়ে মন্ত্ৰীসকলতকৈ 40 কিলোমিটাৰ বঢ়াই এইবাৰ গতিবেগ 100 কৰিলে। অৱশ্যে ঠাইভেদে সীমা 40 হ'ব। কালি নিশা ৰাজ্যৰ ঘাইপথসমূহত সংঘটিত ক্ৰমবৰ্ধমান পথ দুৰ্ঘটনা আৰু যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণ সন্দৰ্ভত অসম চৰকাৰৰ পৰিবহণ বিভাগ, ভাৰতীয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ, ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন নিগম লিমিটেড আৰু লোক নিৰ্মাণ গৃহ আৰু ৰাষ্ট্ৰীয় ঘাইপথ বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে মুখ্যমন্ত্ৰীৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। বিতং আলোচনাৰ অন্তত ভাৰত চৰকাৰৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ে জাৰি কৰা জাননী অনুসৰি ৰাজ্যৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহনৰ সৰ্বোচ্চ গতিবেগ প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ পৰ্যন্ত হোৱাৰ লগতে স্পৰ্শকাতৰ অঞ্চলত 40 কিলোমিটাৰ কৰা হয়। তদুপৰি যান বাহনৰ পৰা পৰৱৰ্তী কিছুদিনৰ বাবে জৰিমনা সংগ্ৰহ বন্ধ ৰাখিবলৈ পৰিবহণ বিভাগক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে। আনহাতে ৰাষ্ট্ৰীয় ঘাইপথসমূহকে ধৰি প্ৰধান পথসমূহত থকা দুৰ্ঘটনাপ্ৰৱণ এলেকাসমূহ চিনাক্ত কৰি সেইসমূহত পৰ্যাপ্ত সংখ্যক পথ নিৰ্দেশনা ফলক স্থাপন, ঘাইপথসমূহৰ কাষত থকা শিক্ষানুষ্ঠান, চিকিৎসালয় আদি স্পৰ্শকাতৰ অঞ্চলসমূহ চিনাক্ত কৰি সেই স্থানসমূহত দৃশ্যমান ৰূপত পথ নিৰ্দেশনা ফলক স্থাপনৰ ব্যৱস্থা আৰু এনে স্পৰ্শকাতৰ এলেকাসমূহত উপযুক্ত গতিৰোধক নিৰ্মাণৰ বাবে পদক্ষেপ গ্ৰহণ কৰিবলৈ সংশ্লিষ্ট কৰ্তৃপক্ষক নিৰ্দেশ দিয়ে। লগতে ৰাজ্যৰ ঘাইপথ আৰু ছাৰ্ভিছ ৰুট তথা উপপথসমূহৰ সংযোগস্থলসমূহতো এনেধৰণৰ নিৰ্দেশনা ফলক তথা গতিৰোধক স্থাপনৰ কাম অহা 3 মাহৰ ভিতৰত সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়াৰ লগতে ৰাজ্যৰ সচেতনতা বৃদ্ধিৰ লক্ষ্যৰে পৰৱৰ্তী 2 মাহ ধৰি অবিৰতভাৱে এক ব্যাপক প্ৰচাৰ অভিযান হাতত ল'বলৈ পৰামৰ্শ দিয়ে পৰিবহণ বিভাগক। মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশৰ পিছত মানুহে এতিয়া কোৱাকুই কৰিছে যে মুখ্যমন্ত্ৰী চলে 100 স্পীডত আৰু মন্ত্ৰী চলে 60 স্পীডত। যিয়ে নহ'লেও মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্তত স্বস্তিৰ নিশ্বাস এৰিছে ৰাজ্যবাসীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ দে আসাম।